স্বাগতম জানাইছো আপুনি চাই আছে অপরাধনামা স্টুডিওত মই গীতাশ্রী প্রথমটো খবর এগৰাকী যুবতীৰ ৰহস্যজনক মৃত্যু আৰু এতিয়া বহু প্ৰশ্ন মহানগৰীত শিবহাগৰ কুৱৰপুৰৰ বনস্মিতা বুঢ়াগোহাঁইৰ ৰহস্যজনক মৃত্যুক লৈ অব্যাহত আছে তীব্র চাঞ্চল্য কোনে হত্যা কৰিলে পৰিয়ালে হত্যাৰ অভিযোগ উত্থাপন কৰিছে 27 জুনত ডাউনটাউনৰ ভাড়াঘৰত বনস্মিতাৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পিছতে বহু চাঞ্চল্যকৰ তথ্য পোহৰলৈ আহিছিল আৰু পৰিয়ালৰ লোকে বনস্মিতাক হত্যা কৰাৰ সন্দেহ কৰিছে ইতিমধ্যে বনস্মিতাৰ পিতৃ-মাতৃয়ে বিস্পুৰ থানাত দাখিল কৰিছে এজাহাৰ সোশ্যাল মিডিয়া যোগে বনস্মিতাৰ মৃত্যুক লৈ সৃষ্টি হৈছে তীব্র প্ৰতিক্ৰিয়া বহুজনে প্ৰতিক্ৰিয়া দিছে সোশ্যাল মিডিয়া যোগে বনস্মিতাক হত্যা কৰা হৈছে বুলি সোশ্যাল মিডিয়াত বহুজনে মন্তব্য কৰিলে উল্লেখযোগ্য যে ৰাজু ৰিয়াসামৰ এটা প্ৰশিক্ষণ কেন্দ্ৰত সৌন্দৰ্য চৰ্চাৰ প্ৰশিক্ষণ লৈ আছিল শিবহাগৰৰ বনস্মিতাই বনস্মিতাৰ ফেচবুক প্ৰফাইলৰ তথ্য মতে 4 জুলাইত শেষবাৰৰ বাবে রাজুরিয়া সেলনখনত চেকিনো কৰিছিল বনস্মিতাই অভিযোগ অনুসৰি মৃত্যুৰ পিছত অন্য কোনোবাই হয়তো ব্যৱহাৰ কৰি আছিল মোবাইল ফোনটো বনস্মিতাৰ ফেচবুক একাউণ্টটো চলাই আছিল অন্য কোনোবাই যাৰ ফলত মৃত্যুৰ পিছতো সক্ৰিয় দেখা গৈছিল বনস্মিতাৰ ফেচবুক একাউণ্ট রাজুরিয়াস প্ৰশিক্ষণ কেন্দ্ৰটোৰ কৰ্তৃপক্ষৰ ভূমিকাক লৈও উত্থাপন হৈছে বহু প্ৰশ্নৰ বনস্মিতাৰ পিতৃ-মাতৃয়ে ৰাহুল আলী নামৰ এজন যুৱকৰ বিৰুদ্ধে এজাহাৰ দিছে জানিব পৰা মতে বনস্মিতাৰ মুখত আছিল আঘাতৰ চিন স্পষ্ট হৈ মৃতদেহ উদ্ধাৰৰ সময়ত বনস্মিতাৰ মুখেৰে তেজ নিৰ্গত হৈ আছিল তেজ ওলাই আছিলে তেনেকুৱা চিনো পোৱা গৈছিল শেহতীয়াকৈ বনস্মিতাই চিম কাৰ্ড সলাইছিল বুলি পৰিয়ালৰ লোকে জানিবলৈ দিছে বনস্মিতাৰ ৰহস্যজনক মৃত্যুক লৈ মাতৃয়ে দিলে প্ৰতিক্ৰিয়া শিৱসাগৰ কুঁৱৰপুৰৰ টেপৰতল গোঁসাই গাঁৱৰ বনস্মিতাৰ ৰহস্যজনক মৃত্যু সহজভাৱে ল'ব পৰা নাই পৰিয়ালটোৱে মাতৃৰ মতে কোনো কাৰণতে বনস্মিতাই আত্মহত্যা কৰিবই নোৱাৰে কাৰণ বনস্মিতাৰ আচৰণত কোনো অস্বাভাৱিক পৰিৱৰ্তন দেখা নাছিল পৰিয়ালে আনহাতে মৃতদেহ উদ্ধাৰৰ আগদিনা নিজৰ ভাড়াঘৰত নাছিল বুলি দাবী কৰিছে মাতৃয়ে মাতৃৰ দাবী যে সেই নিশা কেইগৰাকীমান বান্ধৱীৰ সৈতে একেলগে আছিল বনস্মিতা বনস্মিতাৰ মৃত্যুক লৈ ৰাহুল আলী আৰু নিশা একেলগে কটোৱা বান্ধৱী কেইগৰাকী ওপৰত সন্দেহ এতিয়া পিতৃ-মাতৃ পৰিয়ালৰ লোকৰ ঘটনাৰ উচিত তদন্ত এটাৰ দাবী কৰিছে পৰিয়ালটোৱে তাই কেতিয়াও আত্মহত্যা কৰা নাই তাৰপিছত ছোৱালীকেইজনী হেৰিয়া থাকি দিয়ক মাতৃ হিচাপে সেইটো মই মৰা আগদিনা কৈছিলো কি কৰিছিল কি কৰিছে বুলি সুধিছো তাৰপৰা লগৰ ছোৱালী মোৰ ককাই আছে বোলো কোন আছে লগৰ ছোৱালী আছে বোলো তাৰপৰা এতিয়া তুমি থওঁ বোলো গধূলি হেৰি পাতিম বোলো গধূলিও দিছে ও মা বোলে ভাত কিহে বনাইছে গুৰুৱে কি কৰিছে সেই বুলি সুধিছিলে আনকাল যেনেকৈ পাতে তেনেকৈ পাতে নৰ্মেল আছিলে নৰ্মেল আছিলে এতিয়া কি ভাবিছে আমি কি হ'ল ভাবিছে গোটেই কথা মই হত্যাকাণ্ড কৰিলে আৰু শাস্তি দিব লাগে শাস্তি দিব লাগে দুখী শাস্তি দিব লাগে মই এইটোৱে ক'ম যে মোৰ ছোৱালীয়ে চুইচাইড কৰা নাই কোনোবাই হত্যা কৰি চুইচাইড ৰূপত ৰাখিছে আৰু যিটো ডেড বডি দেখিছোঁ তাইৰ কিন্তু চুইচাইড কৰা ডেড বডি নহয় কিন্তু কোনোবাই মাৰ্ডাৰ কৰি পিনি চুইচাইড ৰূপত সজাই থৈছে সন্দেহটো আছে সেই ছোৱালী দুজনীৰ ওপৰত আৰু ৰাহুল নামৰ এজন ব্যক্তিৰ ওপৰত এনেকুৱা ক'বলৈ কোনো ভাষাই নাই চকু পানীয়ে ওলায় মুঠতে এইটো চুইচাইড কৰা নাই তাইক হত্যা কৰিছে বহুত বলপূৰ্বকভাৱে হত্যা কৰিছে মই আমাৰ নিজৰ ৰুমত তাই থকা ৰুমটোত তাই কিন্তু সেইদিনা তাইৰ মৃত্যু হৈছে সেইদিনা তাইৰ লগত ছোৱালী দুজনীৰ লগত হৈছিলে নাছিল হাজত পুৱতি নিশা আৰক্ষী আৰু গৰু চোৰৰ বাহনৰ খেদা খেদি আৰক্ষীৰ খেদাত বিলাসী বাহন এৰি জাপ দিলে নৈত গৰু চোৰে বিলাসী বাহনখনৰ পৰা উদ্ধাৰ কৰা হৈছে চুৰি কৰা গৰু হাজো আৰক্ষী থানাৰ সন্মুখত আৰক্ষীৰ বেহু ভাঙি পলাবলৈ চেষ্টা কৰিছিল চাৰিজনীয়া চোৰৰ সেই দলটোৱে বিলাসী বাহন এখন ব্যৱহাৰ কৰিছিল আৰু আধিয়াৰ পাৰাত বাহন এৰি পলায়ন কৰিলে চোৰকেইটাই দীৰ্ঘদিন ধৰি সেই অঞ্চলটোত অব্যাহত আছে গৰু চোৰৰ সন্ত্ৰাস
জিয়াই আছেনে সুনীল গগৈ? সুনীল গগৈ জিয়াই থকাৰ এই প্ৰমাণ দিয়াৰ দাবী কৰিছে, প্ৰমাণ দিবলৈ দাবী কৰিছে পত্নী পুষ্পা গগৈয়ে। চি আই ডিৰ আই জি পি সংযুক্ত পৰাশৰৰ কথাত আশ্বস্ত নহয় সুনীল গগৈৰ পত্নী। সুনীল গগৈ জিয়াই থকা বুলি কৈ চি আই ডিয়ে বগা সাজ পিন্ধিবলৈ মানা কৰিছিল পত্নীক। সুনীল গগৈ সন্দৰ্ভত চি আই ডিয়ে ক্লু পোৱা বুলি দাবী কৰিছে যদিও এই ক্ষেত্ৰত উপযুক্ত প্ৰমাণ বিচাৰিলে পৰিয়ালে। উল্লেখযোগ্য যে পূৰ্বে আৰক্ষীয়ে সুনীল গগৈ পলাতক বুলি ঘোষণা কৰাৰ লগতে সুনীল গগৈৰ সন্ধান দিওঁতালৈ পুৰস্কাৰো ঘোষণা কৰিছিল। উল্লেখযোগ্য যে বিগত 39টা দিন ধৰি সন্ধানহীন হৈ আছে ঢকুৱাখনাৰ ঠিকাদাৰ সুনীল গগৈ। হয়তো এতিয়া চি আই ডিয়ে কিছু ক্লু লাভ কৰিছে ক'ত থাকিব পাৰে সুনীল গগৈ। একজনৰ পৰা সন্ধানহীন হৈ আছে সুনীল গগৈ, একজনত সুনীল গগৈৰ ঘৰৰ চৌহদত উদ্ধাৰ কৰা হৈছিলে জাহাংগীৰৰ আৰমুণ্ডহীন মৃতদেহ। প্ৰথম অৱস্থাত সেয়া সুনীল গগৈৰ মৃতদেহ বুলিয়েই পৰিয়ালে ভাবিছিল, শেষকৃত কৰিছিল। পিছত ডি এন এ পৰীক্ষাত সুনীল গগৈৰ হৈ ৰাজমিস্ত্ৰী হিচাপে থকা জাহাংগীৰ হুছেইনৰ মৃতদেহ বুলি চিনাক্ত হয়। সুনীল গগৈ জীয়াই আছে, গতিকে ডাঙৰ কথা আৰক্ষীৰ মতে সুনীল গগৈ জীয়াই আছে। কিন্তু আমাৰ প্ৰশ্নটো হ'ল, সুনীল গগৈ যদি জীয়াই আছে তেতিয়াহ'লে ক'ত আছে? কিয় আৰক্ষীয়ে এতিয়ালৈকে সুনীল গগৈক বিচাৰি উলিয়াব পৰা নাই? মই পোনে পোনে আপোনাৰ ওচৰলৈকে আহিছোঁ। কি ক'ব, সমগ্ৰ কথাখিনি শুনিয়ে আছে যে পোছাকযোৰ সলাবলৈ আপোনাক কৈছে, পৰামৰ্শ দিছে, আপুনি কিমান দূৰ সাজু হৈছে বা সন্তুষ্ট হৈছে নে নাই সেইখিনি কথাত? নাই, মই সন্তুষ্ট হ'ব নোৱাৰোঁ, কাৰণ কিয়, এইটো ল'ৰা ধেমালি খেল নহয়। আজি মানুহজন মৰিছে বুলি মোক বডিটো দি দিছে, কাইলৈ আহি ক'বহি যে আপুনি মানুহজন জীয়াই আছে, বগা সাজ নিপিন্ধিব। কাৰণ কিয়, মই নিপিন্ধিম যেতিয়া নেকি তেওঁলোকে মোক প্ৰমাণ দিব পাৰিব। মোক যেতিয়া প্ৰমাণ দিব সুনীল গগৈ জীয়াই আছে, ক'ত আছে মোৰ মুখত আগত যদি আনি দিব পাৰে, মই তেতিয়া কাপোৰ সলাবলৈহে তেতিয়াহে বাধ্য হ'ম। তাৰ আগত মই কেতিয়াও কাপোৰ সলাব নোৱাৰোঁ, কাৰণ কিয়, তেওঁলোকে আজি এটা ক'ব, কাইলৈ এটা ক'ব, সেইটোতো কোনো মানি ল'ব পৰা নহয়। আজি ইমান দিন হৈ গ'ল, 41 দিনত আজি ভৰি দিলে, তেওঁলোকেতো আমাক এতিয়ালৈকে একো উত্তৰ দিব পৰা নাই। সেইটো কাৰণে যেতিয়ালৈকে প্ৰমাণ দিব নোৱাৰে তেতিয়ালৈকে মই এই কাপোৰ সলাবলৈ বাধ্য নহয়। ইতিমধ্যে যিটো মৃতদেহ, অৰ্ধদগ্ধ মৃতদেহ উদ্ধাৰ হ'ল, সেই বিষয়েও সবিশেষ জাহাংগীৰৰ পৰিয়ালক দিব পৰা নাই। মানে আৰক্ষীয়ে এনেকুৱা লাগিছে যেন ক'ৰবাত ক'ৰবাত যেন উজুতি খাইছে, আৰক্ষীয়ে সাৱলীল হোৱা নাই যেন গোটেই ঘটনাটো, তদন্তটো। ঠিক আপোনাৰ দৃষ্টিত তেনেকুৱাকৈ কিবা মোৰো তেনেকুৱাই লাগে, য'ত নেকি যিটো খবৰ য'ত ল'ব লাগে, তেওঁলোকে যি পৰ্যায়লৈ যাব লাগে সেই পৰ্যায়লৈ মোৰ মনে কয় যোৱা নাই তেওঁলোক। সেইটো কাৰণে হয়তো আজিলৈকে তেওঁলোকে একো উত্তৰ উলিয়াব পৰা নাই। অলপ বহলাই গ'লে ভাল হ'ব, ধৰক কেনেকুৱা পৰ্যায়লৈ যোৱা ভাল? মানে যিখিনি এতিয়া অডিঅ' আৰু ভিডিঅ' যোগেদি প্ৰায় সকলো ৰাইজে পাইছে, সেইখিনিৰ ওপৰতো যদি তেওঁলোকে অলপ তদন্ত কৰিলেহেঁতেন, হয়তো কিবা এটা তেওঁলোকে সোনকালে উত্তৰ উলিয়াব পাৰিলেহেঁতেন বুলি মই ভাবোঁ। আপুনি কি ভাবে যে কোন কি ওলাবগৈ লাগিছিলে, কি ওলাইছে? এনেই কিবা এটাতো আপুনি গম পাই আছে যে হয়তো সুনীল গগৈ এনেকুৱা হ'ল বা জাহাংগীৰৰ এনেকুৱা হ'ল, অকণমান ভাঙি পাতি ক'ব পাৰিব নেকি প্ৰকৃত ঘটনাটো আপোনাৰ মনত কেনেকৈ খেলাই আছে, কি মানে কি হৈছিলে আচলতে? প্ৰকৃত ঘটনাটোতো আমাৰ হিচাপতো আমি এতিয়া যেনেকৈ যিখিনি আগৰ পৰা পাই আছিলোঁ সেই হিচাপত আমাৰ মানুহজন জীয়াই নাই থকা যেনে লাগে। কিন্তু যেতিয়াৰ পৰা আকৌ তেওঁলোকে কৈলে যে আছে, মানুহজন জীয়াই আছে, আৰু সেইদিনা চি এম চাৰিও ডাইক কৈছে আপোনাৰ মানুহজন জীয়াই আছে, সেইদিনাৰ পৰা মোৰ মনটো আৰু অস্থিৰ হৈ পৰিছে। মানে যদি জীয়াই আছে তেওঁলোকে কিয় উলিয়াই দিব নোৱাৰে, আৰু যদি তেওঁলোকে একো পোৱাই নাই, মানুহজন জীয়াই আছে বুলি কেনেকৈ জানিছে? আমিও দেখিছোঁ প্ৰত্যেক দিনাই আপুনি আৰক্ষী কৈ আছে যে যদি মানুহজন জীয়াই আছে উলিয়াই দিয়ক, ধৰক বা দুখ যদি কৰিছে তেতিয়াহ'লে গ্ৰেপ্তাৰ কৰক, সেইখিনি গোটেইখিনি কথা আপুনি আৰম্ভণিৰ পৰা এতিয়ালৈকে কৈ আছে। কিন্তু এতিয়ালৈকে একো উলিয়াবই পৰা নাই, ঘটনাৰ মানে যিটো ৰহস্য উদঘাটন কৰিব পৰা নাই। হয়, সেইটো কাৰণে কৈছোঁ, তেওঁলোকে কিয় পৰা নাই, কিয় ইমান দুৰ্বলতা হৈছে মই একো বুজি পোৱা নাই। কাৰণ কিয়, তেওঁলোকে জীয়াই আছে বুলি কেনেকৈ ক'ব পাৰে? যদি তেওঁলোকে একো নাজানে, আমাক একো উত্তৰেই দিব নোৱাৰে, আমাক জীয়াই আছে বুলি আমাক কেনেকৈ ক'বহি পাৰে যে আপোনালোকৰ মানুহজন জীয়াই আছে? যদি জীয়াই আছে উলিয়াই আনক, দুখী যিয়েই হওক নহওক, দুখীয়েতো শাস্তি পাবই। কিন্তু আজি দুখী হ'লেও তেওঁ শাস্তি পাব, কাইলৈ উলিয়ালে কাইলৈ দুখী হ'লেও শাস্তি পাব। কিন্তু উলিয়াই আনিব লাগে মানুহজন, যদি তেওঁলোকে একো নাজানে আমাক জীয়াই আছে বুলি কিয় কয়হি? তেওঁলোকেতো আমাক সেইটো ক'ব নালাগে জীয়াই আছে বুলি, যদি জীয়াই আছে উলিয়াই আনক। এয়া আছিল সুনীল গগৈ পত্নী পুষ্পা গগৈ। মই পুনৰ কৈছোঁ যে আৰু স্পষ্ট উত্তৰ, যদি আৰক্ষীয়ে প্ৰমাণ উলিয়াই দিব পাৰে সুনীল গগৈ জীয়াই আছে, তেতিয়াহে সংযুক্ত পৰাশৰ দি পৰাশৰৰ যি পৰামৰ্শ সেয়া মানি ল'ব, অৰ্থাৎ বগা সাজযোৰ খুলি পুনৰ সদভাৱ সাজ পৰিধান কৰিব। সুনীল গগৈ জীয়াই থকাৰ কথা অৱগত কৰিলে আশ্বস্ত আচলতে হ'ব পৰা নাই সুনীল গগৈৰ পত্নী। কথাৰে নহয়, সুনীল গগৈ জীয়াই থকাৰ প্ৰমাণ দিবলৈ দাবী পত্নীয়ে তুলিছে।
আধা ঘণ্টামান হ'ব কিজানি মানুহ মই আছোঁ আৰু ঘটনাটো এনেখিনি সুধিছে আৰু আৰু কৈছে যে এইটো বডিটো সুনীল গগৈ নহয় জাহাংগীৰৰহে হয় সেইটো কাৰণে আপুনি বিধৱা সাজ কিয় পিন্ধি আছে বুলি কৈছে মই কৈছোঁ যিমান যি হ'লেও আমাৰ নীতি নিয়মেৰে আমাৰ বডি বুলি আমাক চঞ্জাই দিলে আমি সেইমতে সকলো সমাজৰ কামখিনি কৰি আমি এই ড্ৰেছ পিন্ধি আছোঁ এতিয়া তেনেকৈ কৈছোঁ নহয় আপোনাৰ মানুহজন জীয়াই আছে বুলি কৈছে মই বোলো জীয়াই আছে যদি বাইদেউ উলিয়াই আনক কৈছে এজন মানুহ বিচাৰি পাবলৈওতো টান হেৰাই যোৱা মানুহ এজন আমি যিমান পাৰোঁ চেষ্টা কৰি আছোঁ বুলি কৈছে এতিয়া মোৰ কথা হ'ল কি জীয়াই আছে যদি আমাক তেওঁলোকে যিমান দিনতে বিচাৰি উলিয়াওক সেইটো আমাৰ লগত কথা নাই কিন্তু যদি তেওঁলোকে জীয়াই আছে বুলি জানে আমাক মাত্ৰ সঠিক উত্তৰটো দিব লাগে যে মানুহজন জীয়াই আছে আমি তেতিয়াই সুখী হ'ম মানে কিবা এটা উত্তৰ পাব লাগে তেওঁলোকে মানুহজন যেতিয়াই উলিয়াওক আমাৰ তাত ক'বলগীয়া নাই কিন্তু আমাক সঠিকভাৱে আমাৰ দৃঢ় বিশ্বাসে আমাক ক'ব লাগে যে মানুহজন জীয়াই আছে সেইটো কথা আমাক ক'ব লাগে আমাক কিবা এটা প্ৰমাণ দিয়ক মানে যাতে জীয়াই আছে মানুহজন সেই প্ৰমাণটোৱে আমাক লাগে সেইটো কাৰণে আজি আমি ইমান দিনে আছোঁ তেওঁলোকে যদি জীয়াই আছে বুলি জানে আমাক প্ৰমাণটো দিয়ক মানুহজন যেতিয়াই উলিয়াই যি কৰে সেইটো কৰি থাকিব কিন্তু আমাক প্ৰমাণটো দিয়ক ডেড বডিটো আমাক চঞ্জাই দিয়াৰ কাৰণে আমি সৎকাৰ কৰি সকাম কৰিলোঁ তেওঁ কৈছে তেতিয়ালৈকে ডি এন এ ৰিপৰ্টটো অহা নাছিলে সেইটো কাৰণে আমিও গম পোৱা নাছিলোঁ বুলি কৈছে সেইটোৱে এতিয়া সেইবোৰ এতিয়া একো বুজি নাপাওঁ মানে কি কৰিছে আমাক কি কৰিবলৈ ক'লৈ নিবলৈ বিচাৰি আছে একো বুজি নাপাওঁ আপুনি কিবা সন্দেহ প্ৰকাশ কৰে নেকি গোটেই বিষয়টোৰ ওপৰত বিষয়টো ওপৰত মানে আগৰ পৰাটো কৈয়ে আছোঁ এইটো ইমান দিনেতো হৈছে কিবা এটাতো সন্দেহ আছে কাৰণে আজি ইমান দিন কেছটো লাগিছে কাৰণ কিয় ব্যক্তিগতভাৱে হোৱা হ'লে হয়তো সোনকালে ওলালেহেঁতেন কিন্তু এইটো গোটেই ৰাজহুৱাভাৱে বুলি ক'ব লাগিব এতিয়া ঘটনাটো সেইটো কাৰণে এতিয়া ওলোৱাত তাৰমানে দেৰি হৈছে কিন্তু ব্যক্তিগত হোৱা হ'লে হয়তো সপ্তাহ দিনতো আমি পালোহেঁতেন কিবা এটা উত্তৰ পূবৰ এন চি চি দল সাজু হৈছে নিজ নিজ সমৰ কলাৰে সোমবাৰে মুঠ চাৰিটা দলৰ মাজত অনুষ্ঠিত হয় এই নিৰ্বাচন প্ৰক্ৰিয়া গুৱাহাটী আইজল ঢিং শ্বিলং দলে অংশগ্ৰহণ কৰিছিল এই নিৰ্বাচন প্ৰক্ৰিয়াত এই দলকেইটাৰ মাজৰ পৰা 2025 চনত গণতন্ত্ৰ দিৱসৰ বাবে দিল্লীলৈ নিৰ্বাচিত হৈছে গুৱাহাটীৰ এই বিশেষ দলটো অৱশ্যে উত্তৰ পূৰ্বাঞ্চলৰ পৰা নিৰ্বাচিত হোৱা গুৱাহাটী আইজল ঢিং আৰু শ্বিলং দলে খানাপাৰাত স্বাধীনতা দিৱসত প্ৰদৰ্শন কৰিব অনুষ্ঠান বশিষ্ঠৰ পৰা উৎপল হালৈৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ২০২৫ চনৰ গণতন্ত্ৰ দিৱসৰ বাবে সাজু এন চি চি দল দিল্লীত উত্তৰ পূৰ্বাঞ্চলক প্ৰতিনিধিত্ব কৰিব অসমৰ কিশোৰী যুৱতীয়ে সৰুসজাইত উখল মাখল পৰিৱেশ উত্তৰ পূবৰ পৰা নিৰ্বাচিত হ'ল গুৱাহাটীৰ দল দিল্লীত অনুষ্ঠিত হ'ব লগা 76 সংখ্যক গণতন্ত্ৰ দিৱসত উজলিব বিহু দিল্লীৰ জনপথত কেন্দ্ৰীয়ভাৱে আয়োজিত হ'ব লগা গণতন্ত্ৰ দিৱসত অংশ ল'ব অসমৰ এই কিশোৰী যুৱতীৰ দলে নিৰ্বাচিত হৈছে গুৱাহাটীৰ এন চি চি দল উত্তৰ পূৰ্বাঞ্চলৰ চাৰিটা দলৰ পৰা নিৰ্বাচিত গুৱাহাটীৰ দলটোত আছে 45 সদস্য আটাইকেইগৰাকী সদস্যই হৈছে যুৱতী আৰু কিশোৰী শিৱসাগৰ আমোলাপট্টিৰ শংকৰদেৱ নগৰত পুৱতি নিশা এটা চাঞ্চল্যকৰ ডকাইতি ঘটনা মনীষ এতিয়া নামৰ এগৰাকী শিক্ষয়িত্ৰীৰ ঘৰত ডকাইত সোমাল লুটপাট কৰিলে ডকাইতৰ দলে লুটি নিলে লক্ষাধিক টকাৰ সামগ্ৰী বাহিৰৰ পৰা চাবুলেৰে খিৰিকীৰ গ্লাছ ভাঙি দিলে তাৰপিছত প্ৰৱেশ কৰিছে ডকাইতৰ দলে মনীষ চেতিয়াৰ পুত্ৰ ঋতুৰাজ চেতিয়াক চুৰিৰে আক্ৰমণ কৰিছে ডকাইতৰ দলে ঘটনা সন্দৰ্ভত শিৱসাগৰ সদৰ আৰক্ষীয়ে আৰম্ভ কৰিছে এতিয়া তদন্ত
এক রিপোর্ট আগবাইছে শিবসাগরের আমার সাংবাদিক প্রদীপ গগৈ। হয়, শিবসাগৰৰ চহৰৰ আমোলাপতিৰ শংকৰদেৱ নগৰত যোৱা পুৱতি নিশা এক চাঞ্চল্যকৰ ডকাইতি কাণ্ড সংঘটিত হৈছে মণি চেতিয়া নামৰ শিক্ষয়িত্ৰীগৰাকীৰ ঘৰত। মই বৰ্তমান সেই ঘৰখনত উপস্থিত আছোঁ। মই পোনপ্ৰথমে এটা দৃশ্য দেখুৱাব বিচাৰিছোঁ। এই যিখন খিৰিকী, এই খিৰিকীখনৰ ওপৰৰ গ্লাছ ভাঙিছে। ইয়াৰ উপৰিও খিৰিকীৰ যিবিলাক গ্লাছ, সেই গ্লাছ ভাঙি ইয়াত আচলতে তাণ্ডৱ সৃষ্টি কৰিলে পুৱতি নিশা ডকাইতৰ এটা দলে। মই এই চিচাৰ পৰি আছে এইবিলাক দেখুৱাইছোঁ। এইবিলাক ভাঙি তেওঁলোকৰ ঘৰৰ পৰিয়ালৰ জোৰ কৰি আচলতে ডকাইতে লুটি লৈ গ'ল ধন আৰু সোণৰ অলংকাৰ আৰু মোবাইলসহ কেতবোৰ সামগ্ৰী। মই পোনে পোনে ইয়াত মূল যিগৰাকী মণি চেতিয়া আছে, যিগৰাকীক আচলতে শিক্ষয়িত্ৰী, তেখেতৰ ঘৰৰ পৰা এই কাণ্ডত তেখেতৰ ঘৰত হৈছে। বাইদেউ, কি হৈছিলে ঘটনাটো? কি হৈছিলে, ৰাতি ঠিক 2:30 বাজিলে, মই মানে 2:05 এনেকৈ মোবাইল চাইছোঁ, 2:05 হৈছে, চাই পেলাই থ'লোঁ, বোলো আৰু 1.5 ঘণ্টামান হ'ব পাৰিম এনেকৈ বুলি শুবলৈ লৈছোঁ। অলপ পিছতে মানে ই গ'ল, গৈ পিনি মোক কৈছে যে মা বুলি কৈছে, আৰু মই তাৰ আগত মানে মই গম নাপাওঁ মোক কি হৈছে। তাৰপিছত ই যেতিয়া মোক মা বুলি ক'লে, মই সাৰ পাই গ'লোঁ, কি হ'ল বুলি ক'লোঁ, ই লাগে লাইটটো অন কৰি দিলে। সি মোক কৈছে যে মা অলপ আনএজি লাগিছে, এনে কওঁতে মানে সেই মানুহটো ওলালে নহয় তাৰ পৰা, ওলাই এনেকৈ তাক গতিয়াই মেলি হতাহতি হ'লেই নহয়, হৈ পিনি মানে ছেকেণ্ডতে আমি একো ধৰিবই নোৱাৰিলোঁ। ই যে আহি পিনে পলাব যে বাহিৰৰ পিনৰ পৰা আমাক এটেক কৰিলেই নহয়, সিহঁতি ৰদে নে কিবা মানে মাৰিছে আৰু, সেইকাৰণে তাক মই ক'লোঁ এৰি দে। আৰু সিহঁতি অলৰেডি মানে বস্তু এনেকৈ মোৰ গোঁসাই ঘৰৰ যিটো পইচা আছিলে সেইখিনি পইচা সিহঁতি খিৰিকীৰ ওপৰেদি পাৰ কৰালে, মোবাইল চোবাইল ল'লে, কাণৰ যি আছিলে মোৰ কাণৰ মানে মই বিচনাতে খুলি থৈছিলোঁ, সিহঁতি সেইবোৰ নিলে, আৰু ফুলৰ পুলি আছিলে, ৰাতি দুখ পাওঁতে বিচনা কাষতে খুলি থৈ দিলোঁ, এলাহ লাগিলে থ'লোঁ, বেগত মোৰ অলপ কেছ আছিলে সেইখিনি নিলে, নি মেলি মানে সিহঁতি মোবাইলটো নিলে, মই মোবাইলটো নিলে। হয়, মই যুৱকজনৰ ওচৰলৈ আহিছোঁ। মই পটককৈ মানে ৰাতি অলপ আনিজি ফিলতে মই মানে সুধিলোঁ, দি পিনি মই মাক বিচাৰি পিনে জগালোঁ। তেতিয়া মই মানে ঘৰ অলপ চাওঁতে মানে মানটাক মানে এনেকৈ ল'ৰাটাক চুকতে বহি থকা পালোঁ। মানে মানে বাহিৰৰ পৰা কেইজনমানে পিছত এটেক কৰিছে আৰু ভিতৰৰ পৰা এটা ওলাই গৈছে। মানে তাক যেতিয়া মই ধৰিব চেষ্টা কৰিলোঁ, সি পলাব লওঁতে সি ভেণ্টিলেটৰত যেতিয়া লাগি ধৰিলোঁ, তাক মই টানিবলৈ সোমোৱাব লৈছিলোঁ, তেতিয়া সি লগৰবিলাকক মানে কৈছে যে বচাওঁ বচাওঁ বুলি কওঁতে মানে কিবা নিকালৰ কিবা বুলি কৈছে। তেতিয়া এটা লগৰখিনিয়ে মানে মোক এটেক কৰিব চেষ্টা কৰে, খিৰিকীতে মানে মানে কেম মাৰিছে, তাক গ্লাছ শ্লাছ ভাঙিছে, মই এৰি দিছোঁ। হয় হয়, এয়া সঁচাকৈ এক দুৰ্ভাগ্যজনক চাঞ্চল্যকৰ ঘটনা, উদ্বেগজনক ঘটনা। ধন উৎকোচ লৈ গ্ৰেপ্তাৰ হৈছে ঘুচখোৰ চৰকাৰী বিষয়া। শিক্ষামন্ত্ৰীৰ গৃহ জিলাতে শিক্ষা বিষয়া গ্ৰেপ্তাৰ হৈছে। ধন লৈ গ্ৰেপ্তাৰ হৈছে জ্যেষ্ঠ সহায়ক দিগন্ত গগৈ, ধৃত দিগন্ত গগৈ ধেমাজিৰ উপশিক্ষা পৰিদৰ্শক কাৰ্যালয়ৰ বিষয়া। শিক্ষামন্ত্ৰীৰ গৃহ ঠাইতে ধন উৎকোচ লৈ, টকা লৈ গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে ঘুচখোৰ চৰকাৰী বিষয়া। তালিকাখন দীঘলীয়া হৈ হৈ গৈ আছে, ঘুচখোৰ চৰকাৰী বিষয়া আকৌ পৰিছে জালত। সোণাৰীত চোৰৰ সন্ত্ৰাস চলিছে, চোৰে লুটিছে জিম। এক প্ৰকাৰ সোণাৰী আৰক্ষীক চেলেঞ্জ কৰি সোণাৰীত নিত চোৰৰ এটা দলে অব্যাহত ৰাখিছে চুৰি কাৰ্য। মঙলবাৰে নিশা সোণাৰী আৱৰ্ত ভৱনৰ কাষত থকা এছ ডি গোল্ড জিম নামৰ প্ৰতিষ্ঠানখনত এটা চোৰৰ দলে তলা ভাঙি প্ৰৱেশ কৰিলে। জিমটোত থকা কেইবা হাজাৰ টকা, লগতে ছাপ্লিমেণ্টৰ উপৰিও জিমটোৰ কিছু সা সামগ্ৰী, ইনভাৰ্টাৰ, চি চি টিভি কেমেৰা, এইবোৰ লগতে সংযোগী বক্স লৈ উধাও হৈছে চোৰৰ দল। জিমটো লণ্ডভণ্ড কৰি কেশ বক্সত থকা কিছু টকা লৈ উধাও হৈছে। ইপিনে ঘটনাস্থলীত উপস্থিত হোৱা আৰক্ষীয়ে এতিয়া আৰম্ভ কৰিছে তদন্ত। তাৰ মাজতে সোণাৰী আৰক্ষীয়ে 7টাকৈ চুৰি মোবাইলসহ নিৰ্মল পাটনায়ক নামৰ এটা গভাইত চোৰকো আটক কৰিছে। শীঘ্ৰে সোণাৰী অঞ্চলত চুৰি হোৱা মোবাইলবোৰ উদ্ধাৰ কৰিবলৈ সক্ষম হ'ব বুলি উল্লেখ কৰিছে। কৰ্মচাৰী আহি দেখিছে যে দৰ্জাখন লক ভঙা আছে, দৰ্জাখন কমপ্লিট ভাঙি মেলি চোৰ সোমালে, আৰু আমাৰ চি চি কেমেৰাৰ যিটো ছেটঅপ বক্স, বক্সটো তুলি লৈ গৈছে, আৰু তাৰ ইনভাৰ্টাৰ লৈ গৈছে, ইয়াৰ অন্যান্য কিবাকিবি সামগ্ৰী লৈ গৈছে, আমি গম পোৱা নাই, এতিয়ালৈকে চালে গম পাম কি কি গৈছে। কেছ বক্সটো ভাঙিলে, তাৰ পইচা অলপ আছিলে সেইটো নিলে, অন্যান্য গোটেই বিশৃংখল কৰি মেলি গৈছে। ইয়াত এনেকুৱা অসুবিধা হৈছে, আমাৰ জিমটো আছে ডি চি বাংলো বা এছ পি বাংলোৰ একদম কাষতে, চাৰ্কিট হাউচৰ একদম কাষতে লাগি আছে, কমাৰ্চ কলেজৰ ফ্ৰণ্টত। এনেকুৱা এটা ঠাইৰ পৰা যেতিয়া চোৰে সাহস কৰিছে নিবলৈ, সোণাৰী প্ৰশাসন মোৰ মতে সম্পূৰ্ণ ব্যৰ্থ হৈছে।
শিক্ষামন্ত্রী ডক্টর অনুজ পেগর শিক্ষা বিভাগত সংঘটিত হয়েছে 15 কোটি টাকা দুর্নীতি। শিক্ষা হেতু এপর তথ্যমতে বিগত এটা বছরে রাজ্যের বিদ্যালয়ত এদিনও উপস্থিত নাই 68,000 শিক্ষার্থী। বিদ্যালয়ত উপস্থিতি অবিহনে কোনে খালে 68,000 শিক্ষার্থীর মধ্যাহ্ন ভোজন? এই ঘটনার পিছতে তদন্ত ঘোষণা করেছে শিক্ষামন্ত্রীগিয়ে। শিক্ষামন্ত্রী রনুজ পেগুর বিভাগত ভয়ঙ্কর জালিয়াতি, 15 কোটি টকীয়া দুর্নীতি মন্ত্রী রনুজ পেগুর বিভাগ। বিদ্যালয়ত উপস্থিতি অবিহনে কোনে খালে 68,000 শিক্ষার্থীর মধ্যাহ্ন ভোজন? ভুয়া শিক্ষার্থীর মধ্যাহ্ন ভোজনক লৈ বিভাগীয় তদন্ত মন্ত্রী রনুজ পেগুর। হয়, বিগত এবছরে রাজ্যের বিদ্যালয়ত উপস্থিত নাই 68,000 শিক্ষার্থী। এদিনৰ বাবেও 68,000 শিক্ষার্থী উপস্থিত নহল বিদ্যালয়ত। আমি অ্যানালাইসিস ডেভেলপ করোতে আমি দেখিছো যে 68,000 স্টুডেন্টৰ এদিনো অ্যাটেন্ডেন্স নাই। ভুয়া শিক্ষার্থীৰ শীর্ষ তালিকাত রাজ্যৰ 3 জিলা, বৰপেটা, ধুবুৰী আৰু নগাঁও। এই 3 জিলাতেই সর্বাধিক রাজ্যত বিদ্যালয়ত অনুপস্থিত শিক্ষার্থীৰ সংখ্যা। মানে মূলত ধুবুৰী, বৰপেটা, নগাঁও এই 3খন ডিষ্ট্ৰিক্টত এনে ছাত্ৰ-ছাত্ৰীৰ সংখ্যা বেছি আছে। পিছে বছৰত এদিনো বিদ্যালয়ত উপস্থিত নথকা এই শিক্ষার্থীসমূহৰ বিপৰীতে কিন্তু চৰকাৰীভাৱে নিয়মিতভাৱে যোগান ধৰা হ'ল মধ্যাহ্ন ভোজনৰ খাদ্য। যদি বিদ্যালয়ত শিক্ষার্থী অনুপস্থিত, তেন্তে কোনে খালে শিক্ষার্থীৰ নামত আবণ্টিত মধ্যাহ্ন ভোজন? চৰকাৰী তথ্য অনুসৰি প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈ দৈনিক 1 গৰাকী শিক্ষার্থীর বাবদ কেন্দ্র রাজ্য সরকারে আবন্টন করে গড়ে 6 টাকা। বাকি অতিরিক্ত প্রতিগী শিক্ষার্থীর বাবদ দৈনিক চাউল যোগান। তেনে সময়ত অনুপস্থিতি 68,000 শিক্ষার্থী। ইয়ার বিপরীতে এটা বছর সরকারের ব্যয় প্রায় 14,68,80,000 টাকা। যি ভয়ঙ্কর তথ্য রাজ্য সরকারের শিক্ষা সেতু এপর জড়িয়ে প্রকাশ হয়েছে। পিছে প্রশ্ন হয়েছে, এদিনলৈ বিদ্যালয়ত উপস্থিত নথকাকৈ কেনেকৈ খৰচ হ'ল শিক্ষার্থীৰ নামত আবণ্টিত মধ্যাহ্ন ভোজনৰ ধন? কোনে খালে শিক্ষার্থীৰ নামত আবণ্টিত মধ্যাহ্ন ভোজনৰ ধন? ইয়াকে লৈ শিক্ষা বিভাগত চলিছে ভীষণ চৰ্চা। এতিয়া মই মিড ডে মিল দিছো 100%ৰ কাৰণে, এটেণ্ডেন্স এভাৰেজ এটেণ্ডেন্স 50%, তাৰমানে তেতিয়া বাকী 50% ক'ত গ'ল? কারণ বিদ্যালয়লৈ নাহিলেতো মিড ডে মিলটো খাবলৈ নাপায়। শিক্ষা বিভাগত সংঘটিত এই ভয়ঙ্কর তথ্যৰ পিছতে কঠোৰ শিক্ষামন্ত্রী অনুজ পেগু। এতিয়াৰে পৰা শিক্ষার্থীৰ সংখ্যাৰ ভিত্তিত প্ৰেৰণ নহয় ধন, বিপৰীতে শিক্ষার্থীৰ উপস্থিতিৰ ভিত্তিত মাহিলী ধন প্ৰদানৰ নিৰ্দেশ শিক্ষামন্ত্রী। 50% এটেণ্ডেন্স, 100% মিড ডে মিলৰ পইচা, এই ব্যৱস্থাটো বন্ধ কৰি এটেণ্ডেন্স অনুযায়ী তেওঁলোকলৈ আবণ্টন, এটোর দ্বারা বহুতখিনি মানে অপটিমাইজেশন হব আর রাজহুয়া ধন রাহি হব। ইপিনে রাজ্যত ভুয়া শিক্ষার্থীর সমান্তরালক বিগত 2 বছর প্রায় 4,000 শিক্ষকে এদিনলৈ বিদ্যালয়লৈ অহা নাই। সেই সকল শিক্ষকক লৈ কঠোর শিক্ষামন্ত্রী অনুজ পেগু। মই সেই সকল শিক্ষকের তথ্য বিচাৰিছো যিসকলে এদিনও উপস্থিতি দিয়া নাই। পলেন ভট্টাচার্যর রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।